Discuss some important problems for IIT JEE and NEET exams actually. And the most important thing is that we cannot cover all the topics. It will take so much time. So I am trying to make this video and it will continue, and it will take lots of time to cover all the areas. But I'll try to give you the some important questions that actually came in IIT JEE or NEET, and we'll try to discuss how to solve that type of questions. Okay, and I hope that you'll get some kind of idea from these problems. So গতিকে এটা ইম্পৰ্টেণ্ট কথা কি, গোটেইখিনিতো কভাৰ কৰিব নোৱাৰি, বাট যিখিনি পাৰি ইম্পৰ্টেণ্ট সেইখিনি আমি কভাৰ কৰিম আৰু কিছুমান আমি কুৱেশ্যন ডিছকাছ কৰিম। বাট তোমালোকে বেচিকেলি নিজে যিমান পাৰা পঢ়িব লাগিব, নিজে কিছুমান বস্তু নিজে সলভ কৰিব লাগিব আৰু আইডিয়াবোৰ ল'ব লাগিব। চ' মই অলৰেডি কোনবিলাক কিতাপ ইম্পৰ্টেণ্ট, কোনকেইখন বুক ইম্পৰ্টেণ্ট মই খুব ধুনীয়াকৈ কৈছিলোঁ, আৰু তোমালোকে ভিডিঅ'টো চাই ল'ব পাৰা। বেচিকেলি তুমি আৰিহেণ্টৰ যিখন DC পাণ্ডেৰ যিখন কিতাপ 35 years solved যিখন IIT JEE সেইখন ল'ব পাৰা। দেন তোমাৰ MTG যিবোৰ কিতাপ আছে সেইবোৰ ল'ব পাৰা। চ' সেনেকুৱা বহুত ধৰণৰ ভাল ভাল কিতাপ আছে যিবোৰ তুমি চাব পাৰা, ঠিক আছে। আৰু নহ'লে তুমি অনলাইন কোৰ্ছ মেটেৰিয়েলো ল'ব পাৰা, যিটো অলপ বেছি কষ্টলি হৈ যায়। চ' প্ৰথম আমি এজ এ কুৱেশ্যন আজি ডিছকাছ কৰিম যিটো ইলেক্ট্ৰিক চাৰ্জৰ পৰা, ঠিক আছে। যিটো ইলেক্ট্ৰষ্টেটিক চেপ্টাৰ আছিলে তাৰ ইলেক্ট্ৰিক চাৰ্জ যিটো পাৰ্ট, তাৰ পৰা আমি কুৱেশ্যনবোৰ ডিছকাছ কৰিম। চ' এটা কুৱেশ্যন আহিছিলে, এইটো কি আছিলে যে কৈছে চাৰ্জ কিউ ইজ ডিষ্ট্ৰিবিউটেড টু টু ডিফাৰেণ্ট মেটেলিক স্ফিয়াৰ হেভিং ৰেডি R and twice R such that both have equal surface charge density, then charge on larger sphere is চাৰিটা অপশ্যন আছে, কোনটো কাৰেক্ট হ'ব লাগে। তো বেচিকেলি হৈছে কি, তোমাৰ কথাটো কৈছে কি চাৰ্জ কিউ, টোটেল চাৰ্জ কেপিটেল কিউ দুটা স্ফিয়াৰৰ মাজত ডিষ্ট্ৰিবিউটেড হৈ আছে, ঠিক আছে। দুইটাই মেটেলিক স্ফিয়াৰ আৰু দুইটাৰ কিন্তু সাৰফেস চাৰ্জ ডেন্সিটিটো সেম, ঠিক আছে। তো চাৰ্জটো কিমান, টোটেল চাৰ্জটো আমি চাব লাগিব, দ্যাট ইজ কেপিটেল কিউ, এইটো ডিষ্ট্ৰিবিউট হৈ আছে। এটা স্ফিয়াৰৰ তোমাৰ কিমান ৰেডিয়াছ R আৰু এটা কিমান টুৱাইচ R, but surface charge density is same. So you have to find out the value of the charge that is distributed on the larger sphere. Is a larger sphere কিমান চাৰ্জ ডিষ্ট্ৰিবিউট হৈ আছে সেইটো চাব লাগে। ভেৰি চিম্পল প্ৰব্লেম, বেলেগ একো নাই। তো মেইন ট্ৰিকটো হৈছে কি সাৰফেস চাৰ্জ ডেন্সিটি সেম। সাপোজ সৰুটোৰ কিমান সিগমা আৰু ডাঙৰটো কিমান সিগমা ডেছ। দিছ ইজ দ্য সাৰফেস চাৰ্জ ডেন্সিটি অফ দিছ স্ফিয়াৰ এণ্ড সিগমা ইজ দ্য সাৰফেস চাৰ্জ ডেন্সিটি অফ দিছ স্মল স্ফিয়াৰ এণ্ড বোথ আৰ ইকুৱেল বুলি কোৱা হৈছে। তো সাৰফেস চাৰ্জ ডেন্সিটি মানে কিমান হ'ব, চাৰ্জ পাৰ ইউনিট এৰিয়া। চ' সৰুটোৰ কিমান এৰিয়া, 4πr² হ'ব, হয়নে নহয়। আৰু ডাঙৰটোত কিমান আছিলে, সাপোজ চাৰ্জটো তুমি কিউ ডেছ ধৰিছোঁ, গম নাপাওঁ আমি কিউ ডেছ বুলি ধৰি দিছোঁ, আৰু সৰুটো স্মল কিউ বুলি ধৰিছোঁ, ঠিক আছে। তো কিমান হ'ব 4π টুৱাইচ R², হয়নে নহয়। দিছ ইজ দ্য সাৰফেস চাৰ্জ ডেন্সিটি, উই ডোণ্ট ন'। চ' ইয়াৰ সাপোজ চাৰ্জ আমি কিমান ধৰিছোঁ, কিউ ধৰিছোঁ, আৰু ইয়াৰ কিমান কিউ ডেছ ধৰিছোঁ, বাট টোটেল চাৰ্জ কিমান কিউ আছিলে। চ' হোৱাট ইজ দ্য ৰিলেশ্যন, কিউ প্লাছ কিউ ডেছ ইকুৱেল টু কিমান, কেপিটেল কিউ, এইটো আমি জানো। চ' উই হেভ টু ফাইণ্ড আউট দ্য টোটেল চাৰ্জ দ্যাট ইজ ডিষ্ট্ৰিবিউটেড অন দ্য লাৰ্জাৰ স্ফিয়াৰ। ডাঙৰ স্ফিয়াৰত কিমান আছে এইটো কৰিব লাগে। চ' দিছ কণ্ডিশ্যন ইজ গিভেন। চ' ইয়াৰ পৰা তুমি কি কি পাব পাৰা, আৰৰ ভেলুটো পাই যাব পাৰা। R মানে কিমান হ'ব, √2R ডেছ। চ' এইটো যদি তোমাৰ জাষ্ট 1 minute, আৰৰ ভেলুটো তুমি পাব নোৱাৰে, ইয়াত কেঞ্চেল হ'ব, এইটো কেঞ্চেল, 4π কেঞ্চেল গ'ল। চ' কিউটো থাকিব তোমাৰ, R² কেঞ্চেল যাব। চ' কিউ মানে তোমাৰ কিমান হ'ব, কিউ ডেছ বাই 4 আহিব, চাব পাৰা, ঠিক আছে। কিউ ডেছ বাই 4 আহিব। চ' দিছ ইজ দ্য ৰিলেশ্যন, কিউ ডেছ মানে কিমান হ'ব, কিউ 4Q হ'ব, অ'কে। চ' কিউ ডেছ ইকুৱেল টু 4Q। নাও উই ন' ডেট কিউ প্লাছ কিউ ডেছ ইকুৱেল টু কিউ, বিকজ টোটেল চাৰ্জ ইজ কিউ। তো ইয়াৰ পৰা তুমি এটা ভেলু ওলাই দিয়া, স্মল কিউ ভেলুটো কেলকুলেট কৰিব পাৰিবা, 4Q বহাই দিয়া ইয়াতে, কেপিটেল কিউ আহি গ'ল। চ' স্মল কিউ কিমান হ'ব, 5Q হৈ গ'ল, Q/5. So this is the value of small q. Once you calculate the value of small q, then just put this value here, you will get the value of q dash. Q dash কিমান হ'ব তেন্তে, তো তোমাৰ q minus small q হ'ব না, তো q minus q/5 কিমান হ'ব, 4Q/5, okay. So this is the value of q dash. Q dash কিমান হ'ল, 4Q/5 আহিব, আৰু স্মল কিউ কিমান, Q/5। যদি কয় যে স্মল স্ফিয়াৰটোত কিমান চাৰ্জ ডিষ্ট্ৰিবিউট হৈ আছে, স্মল স্ফিয়াৰটোত কিমান চাৰ্জ ডিষ্ট্ৰিবিউটেড হৈ আছে, Q/5, এণ্ড লাৰ্জ স্ফিয়াৰটোত কিমান চাৰ্জ হৈ আছে, 4Q/5, okay. So surface charge density are same, so you have to calculate surface charge density, Q/4πr², আৰু এটা কি হ'ব তোমাৰ, Q dash by 4π twice R², because these are the charges that is distributed on the two spheres. We don't know the values, but we can find out the relation with the capital Q, and this is the formula. So এইটো 4Q/5 যিটো correct answer, ঠিক আছে। So now let's move to the second question, এটা বেলেগ
কুৱেশ্যন এটা আহিছিলে এনেকুৱা ধৰণৰ কুৱেশ্যন কিছুমান কুৱেশ্যনটো মই লিখি দিছোঁ এটা কি আছে ফ'ৰ্চ ঠিক আছে ফ'ৰ্চ বিটুইন টু আইডেণ্টিকেল charge placed at a distance are charges placed at a distance of r in vacuum is capital F ঠিক আছে তো প্ৰথম কৈছে যে কি দুটা আইডেন্টিকেল চাৰ্জ এট ডিষ্টেঞ্চ আৰত আছে আৰু ভেকামত প্লেচ কৰি আৰু ফ'ৰ্চ কিমান এফ হৈ গ'ল তো নেক্সট কি কৈছে তাৰ কৈছে যে এটা তোমাৰ ডাইৰেক্টলি কনষ্টেণ্ট এখন স্লেব এখন সোমাই দিছে এ স্লেব অফ ডাইলেক্ট্ৰিক কনষ্টেণ্ট মনত পৰিছে ডাইলেক্ট্ৰিক কনষ্টেণ্টটো ইন ভেকাম ডাইলেক্ট্ৰিক কনষ্টেণ্টৰ ভেলু কিমান হয় 1 হয় ডাইলেক্ট্ৰিক কনষ্টেণ্ট 4 ডাইলেক্ট্ৰিক কনষ্টেণ্ট 4 is inserted between these two charges okay two charges so if the thickness of the slab is r by 2 then the force between the charges will become কিমান হ'ব অপচন এটা আছে f এটা আছে 3/5f এটা আছে তোমাৰ 4/9f চাৰি নম্বৰ কিমান আছে f/4 okay so this is f/4 so ফাৰ্ষ্টতে কুৱেশ্যনটো পঢ়ি ল'ব লাগিব যে কুৱেশ্যনটো কি কৈছে তোমাক কুৱেশ্যনটো কৈছে যে ফ'ৰ্চ বিটুইন টু আইডেণ্টিকেল চাৰ্জেছ প্লেচ এট এ ডিষ্টেঞ্চ আৰ ইন ভেকাম ইজ এফ দুটা চাৰ্জ আছে চাৰ্জ দুটা তুমি ভেকুৱামত যেতিয়া প্লেচ কৰিছা এট এ ডিষ্টেঞ্চ আৰ দিছ ইজ দ্য ফ'ৰ্চ নাও তাৰ মাজত এটা স্লেব দি দিছা ডাইলেক্ট্ৰিক কনষ্টেণ্ট হোৱা স্লেব এখন দি দিছা মানে তো ডাইলেক্ট্ৰিক কনষ্টেণ্ট কিমান 4 আছে আৰু সিহঁতৰ যিটো থিকনেছটো কিমান r/2 দেন হোৱাট ইজ দ্য ফ'ৰ্চ বিটুইন দ্য চাৰ্জ এটা হ'ল কি হৈ যাব তাৰমানে বস্তুটো এনেকুৱা ধৰণৰ ডায়াগ্ৰামটো মই আঁকি দিছোঁ ইয়াতে তো প্ৰথমতে তোমাৰ কি আছে suppose this is the plate ঠিক আছে so এটো চাৰ্জ তো suppose চাৰ্জ not plate এই ইয়াতে চাৰ্জ q দুইটা তোমাৰ সেম আছিল so q ইয়াত আছে নাও হিয়ৰ মধ্যে ডিসটেন্স ইনিশিয়ালি কিমান আছিল r আছিল ঠিক আছে প্ৰথমতে ডিসটেন্স কিমান আছিল r আছিল আৰু ভেকামত আছিল so ভেকামত ফোর্স তো কিমান আছিল এটা ভেকামত ফোর্স কিমান হ'ব q স্কয়ার বাই r স্কয়ার হয় না k q স্কয়ার বাই r স্কয়ার আহিব কাৰণ তোমাৰ তেতিয়া k মানে কিমান হ'ব ইন ভেকামত 1/4πε not q স্কয়ার বাই r স্কয়ার এটো না এটো ইন ভেকাম the distance is r নাও ইয়াত মই কি কৰিম তো ডাইৰেক্টলি কনষ্টেণ্ট এটা সোমাই দিলো এনেকুৱা এটা পৰা স্লেব এখন সোমাই দিছো তো তাৰ ডাইলেক্ট্ৰিক কনষ্টেণ্ট কিমান ডাইলেক্ট্ৰিক কনষ্টেণ্ট মানে কি ক্যাপিটাল k আছিল হা এটো k টো বাদ দিয়া কনফিউজ লাগিব নহলে 4πε not ক্যাপিটাল k মানে ডাইলেক্ট্ৰিক কনষ্টেণ্ট আছিল তো তাৰ ভ্যালু কিমান 4 থিকনেছটো কিমান ইয়াৰ r/2 দেন হোৱাট ইজ দ্য নিউ ফোর্স এটা নতুন ফোর্সটো কিমান হ'ল যেতিয়া এখন নাছিলে যেতিয়া ফোর্স কিমান আছিল হেতু আছিল তো এখন সোমাই দিয়াৰ পিছত তোমাৰ হোৱাট ইজ দ্য নিউ ফোর্স এটো ওলাব লাগে তো প্ৰথমতে কেনেকৈ কৰিম মই টেকনিকটো যদি তোমাৰ নরমাল মিডিয়াম এটা থাকে নরমাল যদি মিডিয়াম থাকে তেতিয়া তোমাৰ সদায় ফোর্সটো তোমাৰ কি হৈ যায় যদি ডাইলেক্ট্ৰিক মিডিয়াম থাকে দেন q স্কয়ার 4πε ইয়াত কি আহি যাব k এটা আহি যায় না k r স্কয়ার যদি r ডিসটেন্সত থাকিলে হয় আৰু ভেকুৱামত থাকানি কিমান আছে তোমাৰ ভেকুৱামত থাকানি কিমান আছে q স্কয়ার 4πε r স্কয়ার okay so k is 1 for vacuum now what is the relation between this suppose it r dash বুলি ধৰিছো r dash আছে তো this is the force when there is a dielectric substance present at a distance r dash so this is the force between two charges আৰু যদি ভেকুৱামত হয় এটো হয় then what is the relation between r dash and r আৰু r dash এটা ৰিলেশন এটা লাগিব আমাক কিহৰ কাৰণে লাগিব মই কৈ আছো কাৰণ এইখিনি ডিসটেন্স মই কিমান জানো r/2 বুলি জানো এইটো থিকনেস কিমান তাৰ r/2 আছে ন তো এইখিনি তোমাৰ ডাইলেক্ট্ৰিক
যিটো সাব স্লেবটো আছে বাকিখিনিতো স্লেবটো নাই তোমাৰ তাৰমানে r/2 আছে আৰু বাকি r/2 নাই বাকি r/2 কি আছে ভেকাম সো সেইটো কাৰণে আমি এইটো ৰিলেচনটো উলিয়াব লাগিব তো এইটো কেনে হ'ব f dash equal f বুলি ধৰিছো মই তো তেতিয়া তোমাৰ ৰিলেচনটো কিমান আহে r equal to এইটো ডাইৰেক্ট লিখিছো মই এইটো চাবা তুমি ৰিলেচনটো √k r dash হ'ব এইটো ৰিলেচন r আৰু r dash ৰ মাজত এইটো ৰিলেচন এটা তোমাৰ কথাটো হৈছে কি কিয় এইটো ৰিলেচনটো উলাইছো আমি বিকজ দিস r dash is the distance of the dielectric slab ঠিক আছে যদি তোমাৰ dielectric slab থাকিলে হয় গোটেইখিনি জায়গাত তেতিয়া ইমান ফোর্স হয় আৰু যদি ভ্যাকুয়াম হয় তেতিয়া তোমাৰ এইটো হয় ঠিক আছে তো সেইকাৰণে মই চাব লাগিব যে r আৰু r dash ৰ কি ৰিলেচন আছে r equal to r dash হ'ব যদি তোমাৰ গোটেইখিনি ভ্যাকুয়াম হৈ যায় তুমি চাবা ইয়াত যদি k equal to 1 বহাই দিয়া দেন r equal to r dash তেতিয়া কোনো প্ৰবলেমে নাই সো এইকাৰণে মই ৰিলেচনটো উলিয়াই লৈছো সো নাও আমি উলাব লাগে থৰে টোটাল ফোর্স তো ফোর্সটো কিমান হ'ব যেটো আমাৰ নরমাল ফোর্সটো কিমান আছিল এইটো নরমাল ফোর্স বুলি ধৰিছে হা তাৰ মানে যেটো ভ্যাকুয়ামত আছিল এইটো নরমাল ফোর্স বুলি ধৰিছিল f মানে ক্যাপিটাল f সো এতিয়া নিউ ফোর্সটো তোমাৰ কিমান হ'ব f dash equal to এটা মই বেলেগ এটা এইটো f dash নিউ ফোর্স যেটো তো কিমান হ'ব এইটো q স্কয়াৰ থাকিব 4 pi epsilon থাকিব ঠিক আছে এতিয়া কথাটো হ'ল এই যে r স্কয়াৰ লিখিছিলো মই প্ৰথমে ডিসটেন্স কিন্তু r স্কয়াৰ কিয় নিলিখো এই সো তোমাৰ এই ডাইলেক্ট্ৰিক স্লেবখনৰ থিকনেস কিমান r/2 আৰু এইখিনি কিমান আছিল r তাৰ মানে এইখিনি যদি r/2 যদি ডাইলেক্ট্ৰিক স্লেবখন গুছি গৈছে দ্যাট মিন্স देयर इज r/2 distance is available for vacuum তো বাকিখিনি কোন আছে ভ্যাকুয়ামত আছে ন তো ভ্যাকুয়ামৰ খিনি মই ভ্যাকুয়ামত লিখিছো এটো r/2 লিখিছো এইখিনি এখানে ব্র্যাকেটত r/2 লিখিছো ঠিক আছে r/2 মন ৰাখিবা r/2 লিখিছো আৰু বাকিখিনি যিখিনি ডিসটেন্স লগত কি ৰিলেচন আছিল যদি ডাইলেক্ট্ৰিক স্লেব থাকে √k r dash তো √k লিখিছো √k মানে কি 4 কাৰণ k equal to 4 দিয়া আছে দেন r dash মানে কোনখিনি ইয়াত ডাইলেক্ট্ৰিক স্লেব যিখিনি আছে r dash মানে কোনখিনি এগেইন r/2 কাৰণ ইয়াৰ যেটো তোমাৰ থিকনেসটো কিমান r/2 আছিল সো দিস ইজ r/2 নাও ইউ হ্যাভ টু হোল স্কয়ার এইটো হোল স্কয়ার কৰিব লাগিব ঠিক আছে নহলে তোমাৰ যদি ডাইলেক্ট্ৰিক কনস্ট্যান্ট নাথাকিলে হয় এটো কি হৈ গলে 1 হৈ গলে হয় 1 হলে ডাইৰেক্টলি সো তোমাৰ r/2 + r/2 কিমান হৈ গলে ডাইৰেক্ট r স্কয়ার হৈ গলে হয় নো প্ৰবলেম যেটো ভ্যাকুয়ামত আছিল বাট এটো ভ্যাকুয়ামত নহয় কাৰণ আধা তাৰ কি আছে তোমাৰ ডাইলেক্ট্ৰিক স্লেবখন আছে সো ডাইলেক্ট্ৰিক স্লেবৰ এই ডিসটেন্সৰ লগত এইটো মই ৰিলেচনটো ক্যালকুলেট কৰি লৈছো ঠিক আছে r ৰ লগত তো সেইকাৰণে এইটো √k r dash √k r dash ইয়াত বহাব লাগিব এইটো যদি তুমি সলভ কৰিলে তোমাৰ ইয়াৰ যেটো আনসাৰটো তোমাৰ কিমান হয় তুমি চাই লবা আনসাৰটো তো আই থিংক 4/9 f আহিব 4/9 f ঠিক আছে তো f মানে কি f মানে তোমাৰ কোনখিনি আছিল তাৰ মানে এনেকুৱা টাইপ আহিব 4/9 ইনটু এইখিনি আহিব q স্কয়াৰ 4 pi epsilon not r স্কয়াৰ আহিব এইখিনি মানে f ঠিক আছে সো এনেকুৱা টাইপৰ আহিব তুমি এটা চেক কৰি চাব পাৰা ঠিক আছে সো দিস ইজ দা আনসাৰ 4/9f ওকে সো বেসিক্যালি একো নাই তোমাৰ হাফ যেটো ডিসটেন্স তাত তোমাৰ ডাইলেক্ট্ৰিক স্লেব দি আছে সো হাফৰ হি ডিসটেন্স খিনি কাৰণে এইখিনি লিখিব লাগিব তুমি ঠিক আছে কাৰণ এইটো তোমাৰ ৰিলেচন তো rn r dash ৰ মাজত r dash কিমান ইয়াত r/2 তাৰমানে ডাইলেক্ট্ৰিক কনস্ট্যান্ট থাকিলে এই বস্তুটো আহি যায় r ৰ জায়গাত এইখিনি আহি যাব ঠিক আছে আৰু তোমাৰ বাকি যিখিনি ভ্যাকুয়ামত আছে ভ্যাকুয়ামটো দৰকাৰে নাই কাৰণ হেতুটো 1 আহি গল সো r/2 থাকিব অকল so this is the formula is used now let's move to a third number problem 3 নম্বৰ প্ৰবলেম এটা কৰিছো আমি তো হেতু তোমাৰ কি কৈছে বেসিক্যালি একো কোৱা নাই তো মই ডাইৰেক্ট ডায়াগ্ৰামটো আঁকি দিছো এটো প্ৰবলেমটো বহুত সহজ এটো তুমি কৰিছা এটো এনসিআরটি তেনেকুৱা টাইপৰ প্ৰবলেম আছে আৰু প্লাস কিউ আছে চাৰ্জ ইয়াত তোমাৰ কি আছে মাইনাস কিউ চাৰ্জ এটা আছে আৰু ইয়াত প্লাস কিউ চাৰ্জ এটা আছে ঠিক আছে তো ইহতৰ ডিসটেন্সটো কিমান এটো a তো কৈছে যে what is the force on plus q due to these two charges কিমান ফোর্স মানে পাই আছে হেতুৱে চাব লাগে আমি বেলেগ চাব না লাগে তো এটো তোমাৰ কিমান ধৰিছে ইয়াতে a to ইয়াত ধৰিছে a point b point c point ধৰিছে ঠিক আছে তো ডাইৰেকশন আৰু ফোর্সটো উলিয়াব লাগে ভেৰি সিম্পল তো এটো মাইনাস চাৰ্জ আছে এটো পজিটিভ চাৰ্জ আছে সো ই কি কৰিব ইয়াক টানিব ট্ৰাই কৰিব ইয়াৰ ফোর্সটো এইফালে থাকিব ইয়াক কি কৰিব ঠেলিব ট্ৰাই কৰিব এইফালে থাকিব ঠিক আছে দেন হোৱাট ইজ দা ৰিজাল্টেন্ট ফোর্স এইফালে ৰিজাল্টেন্ট ফোর্সটো থাকিব তো গম পালা যে ৰিজাল্টেন্ট ফোর্স ইজ প্যাৰালেল টু দা cb তে যেটো ৰিজাল্টেন্ট ফোর্স যেটো cb প্যাৰালেল হ'ব তো এটো যদি 60 ডিগ্ৰী হয় এই বস্তুটো কিমান হয় সদায় এটো 120 ডিগ্ৰী হ'ব এটো 120 ডিগ্ৰী হ'ব লাগিব ঠিক আছে এই বস্তুটো 120 ডিগ্ৰী হ'ব কাৰণ এটো 60 হলে এটো 60 হ'ব এটো 60 সো হোৱাট ইজ দা ফোর্স না ম্যাগনিটিউড কেনেকৈ উলিয়াম সো এতিয়া তোমাৰ এই যে প্লাস কিউ ওপৰত due to charge at b as charge যত আছিল হি কিমান ফোর্স দিব তোমাক তা ফোর্সৰ যে ম্যাগনিটিউড উলাইলো মই খালি b
এ বুলি ধৰিছোঁ হা এৰ ওপৰত কিমান ফ'ৰ্চ দিব অনলি মেগনিটিউডটো মই কেলকুলেট কৰিছোঁ তো কিমান হ'ব এইটো কিউ স্কোৱাৰ আহিব মাইনাছটো বাদ দিয়া কে কিউ স্কোৱাৰ বাই এ স্কোৱাৰ আহিলে ন ঠিক আছে এইটো তুমি স্মল এফ বুলি ধৰি লোৱা দেন তোমাৰ প্লাছ কিউ চাৰ্জৰ ওপৰত ডিউ টু চাৰ্জ এট চি চিয়ে কিমান দিব তোমাক অনলি মেগনিটিউডটো চোৱা কে কিউ স্কোৱাৰ বাই চেম এ স্কোৱাৰ ইট ইজ এগেইন স্মল এফ এই মেগনিটিউডটো স্মল এফ বুলি ধৰিছোঁ মই হা নাও হোৱাট ইজ দ্য টোটেল ফ'ৰ্চটো কিমান এইফালে আছে না চ' এই দুটা মাজত এংগেল ল'ব লাগিব ফৰ্মুলাটো কিমান আছিলে তোমাৰ টোটেল ফ'ৰ্চ কিমান হ'ব ৰুট অভাৰ এই দুটাই যিটো দিছে এটা ইফালে চ' ইহঁত দুটাৰ মেগনিটিউড ল'ব লাগিব তো এফ বি এ স্কোৱাৰ প্লাছ এফ চি এ স্কোৱাৰ প্লাছ টুৱাইছ এফ বি এফ চি এ এবাৰ কিমান হ'ব এংগেলটো এই দুটা মাজত এংগেল কিমান হ'ব 120 ডিগ্ৰী চ' কছ 120 ডিগ্ৰী হ'ব না চ' এইটো এফ বি এ স্কোৱাৰ মানে এইটো এফ বহাই দিবা এফ চি স্কোৱাৰ মানে এফ কাৰণ চেম মেগনিটিউড কাৰণে এফ ধৰিছোঁ এইটো এফ বহাই দিবা দেন কছ 1 মাইনাছ হাফ চ' কেপিটেল এফ কৰি কিমান হ'ব স্মল এফ পাবা ঠিক আছে চ' দিছ ইজ দ্য আনচাৰ তোমাক মাল্টিপল চইচ কুৱেশ্যন দিয়া থাকিব যে হোৱাট ইজ দ্য ভেলু অফ দ্য ফ'ৰ্চ তো ইয়াত তোমাৰ কেইটা ভেলু দি আছে এটা নিগেটিভত থাকিব পাৰে পজিটিভত থাকিব পাৰে বাট দিছ ইজ দ্য কি ভেলু এইটো মেগনিটিউড লৈ আছা তুমি এণ্ড ডাইৰেকশ্যন ইজ এলং কিনফালে পেৰেলেল টু চি বি অ'কে চ' দিছ ইজ দ্য এনচাৰ ডেট হোৱাট ইজ দ্য টোটেল ফ'ৰ্চ ইজ স্মল এফ মানে কিমান এগেইন কিউ স্কোৱাৰ বাই 4 পাই এফ চাইনত এ স্কোৱাৰ চ' দিছ ইজ দ্য এনচাৰ ঠিক আছে অনলি যদি মেগনিটিউড হয় আৰু ভেক্টৰ যদি হয় তুমি ডাইৰেকশ্যন তুমি দিব লাগিব ভেক্টৰ হ'লে কিমান হ'ব পেৰেলেল টু চি বি হ'ব না পেৰেলেল টু চি বি দিব লাগিব চ' ইয়াত তুমি এন কেপ এটা আহিব তো পেৰেলেল টু চি বি ডাইৰেকশ্যন আছে অ'কে চি বি ইউনিট লিখিব পাৰা চ' ডেটছ অল এবাউট দিছ কুৱেশ্যন চ' এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট আৰু এইটো আমি কৰিছিলোঁ বহুতবাৰ এনেকুৱা ধৰণৰ কুৱেশ্যন আহে চ' এইটো পাৰিব লাগিব তোমালোকে এতিয়া নেক্সট কুৱেশ্যন এটা আমি চাওঁ নেক্সট কুৱেশ্যনত তোমাৰ কি আছে নেক্সট কুৱেশ্যন তোমাৰ এটা আছে কি অ'কে তো কৈছে কি কুৱেশ্যন এটা কৈছে কি তোমাক এ চাৰ্জ তো কুৱেশ্যনটো লিখি থাকোঁতে বেছি সময় লাগে তো মই সেইকাৰণে কুৱেশ্যন ডিছকাছ কৰি দিছোঁ এ চাৰ্জ কিউ ইজ প্লেছড এট ইচ অফ টু অপজিট কৰ্নাৰ্ছ অফ এ স্কোৱাৰ চ' অ'কে চ' আমি ডাইৰেক্ট সেই কৰিছোঁ কুৱেশ্যনবিলাক মই ডায়েগ্ৰামত বুজাই দিম এটা স্কোৱাৰ আছে এইটো তো কৈছে কি এ চাৰ্জ কিউ ইজ প্লেছড এট ইচ টু অপজিট কৰ্নাৰ্ছ অফ এ স্কোৱাৰ এইটো আৰু এটা ইয়াত বহাই দিছে দুটা কৰ্নাৰত অপজিট কৰ্নাৰত বহাই দিছোঁ এ চাৰ্জ কিউ ইজ প্লেছ এট ইচ অফ দ্য টু আদাৰ কৰ্নাৰ্ছ বাকী দুটা কৰ্নাৰত স্মল কিউ দুটা বহাই দিছোঁ ঠিক আছে এইটো কথা কৈছে তোমাক কুৱেশ্যনত দেন ইফ দ্য নেট ইলেক্ট্ৰিক ফ'ৰ্চ অন কিউ ইজ 0 দেন কিউ বাই কিউ ইকুৱেল অ'কে তো নেট বাই কিউ ৰেচিঅ'টো কেলকুলেট কৰিব দিছে ইফ দ্য নেট ফ'ৰ্চ অন কিউ ইজ 0 এতিয়া কথাটো হৈছে কি এইটো পজিটিভ অল আৰ পজিটিভ চাৰ্জ চ' ইয়াৰ ওপৰত এইটোৰ ওপৰত তোমাৰ এইফালে এটা ফ'ৰ্চ এইফালে থাকিব এটা এইফালে থাকিব আৰু এটা এইটো এটা ফ'ৰ্চ এইফালে এটা ফ'ৰ্চ থাকিব ঠিক আছে তোমাৰ এনেকুৱা টাইপৰ থাকিব এটা আছে এইফালে F1 এইফালে কিমান F2 দিছে এইটো F2 আৰু এইফালেতো কিমান দিব F3 ফেক্টৰ দেখিছোঁ মই হা তো এই দ্য চাৰ্জ অন the force on the charge q due to all these charges are 0 the net force is 0 then you have to find out capital Q by small q ঠিক আছে capital Q by small q তোমাৰ কি ওলাব লাগে ৰেচিঅ'টো ক্যালকুলেট কৰিব লাগে তুমি নাও কেনেকৈ কৰিবা এতিয়া তোমাৰ এইখিনি ডিসটেন্স কিমান x এইখিনি ডিসটেন্স x বুলি দিয়া আছে so then what is the distance this diagonal x root 2x হ'ব না x root 2 ঠিক আছে root 2x হ'ব then এইটোৱে ইয়াৰ ওপৰত এটা ফ'ৰ্চ দিব এইটোৱে ইয়াৰ ওপৰত এটা ফ'ৰ্চ দিব মেগনিটিউডটো সেম হ'ব কাৰণ এইখিনিও x দেন এইটোৱে যদি ইয়াৰ ওপৰত ফ'ৰ্চ দিব তাৰ মেগনিটিউডটো কিন্তু অলপ বেলেগ হ'ব কাৰণ তাৰ ডিসটেন্সটো বেলেগ আছে নাও একৰ্ডিং টু থিওৰি কি কৈছে যে নেট ফ'ৰ্চ ইজ 0 তাৰ মানে F1 ভেক্টৰ F2 ভেক্টৰ আৰু F3 ভেক্টৰটো কি 0 টোটেল ফ'ৰ্চটো 0 হ'ব টোটেল কাৰণ অবভিয়াছলি এইটো হ'ব সো ইয়াৰ পৰা আমি কি গম পাম F3 মানে কিমান হ'ব মাইনাছ F1 প্লাছ F2 অপজিট হ'ব লাগিব এইটো ঠিক আছে F1 প্লাছ F2 যেটো হ'ব তাৰ অপজিট ডাইৰেকশ্যন থাকিব এইটো ভেক্টৰ এতিয়া F3 যদি ভ্যালুটো যদি ল অনলি ম্যাগনিটিউডটো যদি মই ক্যালকুলেট কৰো তেতিয়া তোমাৰ অনলি ম্যাগনিটিউড খিনি এইটো ডাইৰেকশ্যনৰ কাৰণে মাইনাস সাইনটো আহিলে
তো অনলি ম্যাগনিটিউড যদি লওঁ মই কি আহিব এইটো f3 টো ৰিজাল্টেণ্ট ন f1 স্কয়াৰ প্লাস f2 স্কয়াৰ হয় নহয় ৰুট ওভাৰ f1 স্কয়াৰ প্লাস f2 স্কয়াৰ প্লাস টুৱাইস f1 f2 এটো কিমান 90 ডিগ্ৰী না সো cos 91 তোৰ বাদ দিয়া সো f3 ভেক্টৰ মানে কিমান এটো আহিলে মাইনাস ৰুট f1 স্কয়াৰ প্লাস f2 স্কয়াৰ ঠিক আছে ইজ ইট ক্লিয়াৰ সো f3 ভেক্টৰ যদি লিখো মই ইন টার্মস অফ এটো ম্যাগনিটিউড কিটো হা আৰু এটো মাইনাস এন্ড কি হৈছে ডাইৰেকশনৰ কাৰণে মানে f3 টো নেগেটিভ ডাইৰেকশনত আছে হেতু কথা তুমি স্পেসিফাই কৰি থাকিবা তো এটো ভেক্টৰ লিখিছো যে একাৰণে এটো লিখিব লগা হৈছে নহলে গুটেখিনি পজিটিভে থাকিলে হয় so now you have to find out capital Q by small q okay so it can give it to so capital Q by small q to calculate কৰিব লাগে তো f3 যদি মই only magnitude লও f3 magnitude তোমাৰ কিমান হ'ব যদি মই অকল এইটো f1 স্কয়াৰ f2 স্কয়াৰ যদি সেম magnitude না এফালে সেম q into q distance to x so আমি কব পাৰো f1 equal to f2 magnitude same and small f ধৰিছো মই দুটা magnitude same so দুইটা যদি magnitude same হৈ যাবা capital f বুলি ধৰিছো তেতিয়া f1 কিমান আহিব -√2f এটো আহিব ঠিক আছে this is the thing now what is the value of f3 যদি তুমি magnitude লোৱা only magnitude যদি লোৱা ইয়াৰ ভ্যালু তো কিমান হ'ব তোমাৰ এইটো q square k square by √2x square আহিব না 2x square আহিব কাৰণ r square এটা আছে so d is equal to কিমান হৈ যাব এফালে কিমান আছে -√2 f মানে কিমান হ'ব এখিনি নহয় জানো f মানে f1 f2 মানে এখিনি f বুলি ধৰিছিলো so that is small q into capital Q divided by x squared k এটা আহি গল so এবাৰ k ক্যান্সেল যাব so q এটা ক্যান্সেল যাব x ক্যান্সেল যাব so ইয়াৰ পৰা তুমি ৰেশিওটো পাই যাব পাৰা ঠিক আছে তো ৰেশিওটো কিমান হ'ব এটো q এটা ক্যান্সেল গল এইফালে x square cancel গল এইফালে এটা q cancel k cancel গল so finally কিমান আহিব q by small q equal to -1/√2 নেকি না 2√2 নেকি এইটো হ'ব লাগে is it correct or not so this is the formula I think yes so q by q equal to -2√2 so this is the correct answer so option তোমাক দিয়া আছিল so this is the answer in this way you can calculate ঠিক আছে তো -2 আহিছে এই কাৰণে কাৰণ এটা হলে নেগেটিভ চাৰ্জ হ'ব লাগিব so এই কাৰণে মই কৈছো যে q to নেগেটিভ চাৰ্জ হ'ব লাগিব capital Q is the negative of these things তেতিয়া তোমাৰ net force to 0 হ'ব so that's why I have put this negative sign here so this is the main problem so to কেনেকৈ উলালো গম পালা তুমি যে এটা চাৰ্জ ইয়াত দিয়া আছে এটা ইয়াত দিয়া আছে এটা ইয়াত so ইয়াৰ ওপৰত টোটাল ফোর্স যেটো হৈছে that is 0 বুলি ধৰিছে so that means f1 এইটো ৰিলেশন so f3 মানে যদি তাৰ ম্যাগনিটিউড টো অনলি লো এখিনি হয় তো মাইনাস সাইন ওখানে মাইনাস আহিছে কাৰণ চাৰ্জ টো তোমাৰ নেগেটিভ হৈ আছে তো এখানে মাইনাস সাইনটো লিখিব লগা হৈছে যদি ফ্যাক্টৰ যদি নিলিখিলো হয় then we don't have to write them negative sign so then this f1 এইটো f1 এইটো f2 so দুইটা সেম এখানে f বুলি ধৰি লব পাৰো মই আৰু ঠিক আছে এইবিলাক তুমি ট্ৰিকবোৰ জানিব লাগিব ডাইৰেক্ট বেসিক ক্যালকুলেট কৰি দিব নালাগে বাট ক্যালকুলেশন যদি তুমি কৰি থাকিলা কি ইউজ কৰি এইবিলাক বহুত টাইম লাগি যাব so এইটো এটা টেকনিক কেনেকৈ তোমাৰ ক্যালকুলেট কৰিব লাগে ওকে so এতিয়া আমি next এটা problem চাও এটো তোমাৰ আছে কি if the charges are just 1 minute a uniformly okay তো এইটো কোৱেশ্চনটো কেনেকুৱা ধৰণৰ মই কোৱেশ্চনটো লিখি নিলো বাট কোৱেশ্চনটো মই বুজাই দিম হা তো তোমালোকে কোৱেশ্চনটো নিয়ে কাৰণ কোৱেশ্চন লিখি থাকিলে বহুত টাইম লাগি যাব এইটো তোমাৰ এটা স্ফিয়াৰ হয় স্ফিয়াৰ হাফ আৱ আছে এফালে এটা কিমান দিছে ফোর্স f তো ইয়াৰ তোমাৰ ঠিক আছে তো কোৱেশ্চনটো কৈছে কি এ ইউনিফৰ্মলি চাৰ্জ থিন স্ফেৰিকেল সেল নট স্ফেৰিকেল সেল অফ ৰেডিয়াস ক্যাপিটাল r তো ইয়াৰ ৰেডিয়াসটো কিমান ক্যাপিটাল r হয় carries uniform charge density sigma per unit area তো sigma তোমাৰ carry কৰিছে ইয়াৰ স্কুটেটোৰ যদি ইউনিফর্ম চার্জ ডেন্সিটি হয় আৰু আমি জানো সারফেস চার্জ ডেন্সিটি ভলিউম চার্জ ডেন্সিটি সো দিস ইজ দ্য সারফেস চার্জ ডেন্সিটি now it is made of two hemispherical cell তো এই দুটা হেমিস্ফেরিক্যাল সেল আছে এইটো এটা হাফ দেখা পাইছে না তো দুইটা কি কৰিছে এটা ফোর্স এফালে f দিছে এফালে f দি হেতক লগাই থৈ দিছে now you have to find out the f is proportional to কিমান হয় এইটো তোমাক কৈছে ঠিক আছে তো তাৰ যেটো তোমাৰ ৰিলেশনটো ক্যালকুলেট কৰিব লাগে
তো ফাৰ্ষ্টতে এইটো এটা স্পেৰিকেল চেল তো স্পেৰিকেল চেলৰ তোমাৰ কিমান হ'ব এৰিয়াটো আমি জানো কিমান হয় 4 পাই r স্কয়াৰ ঠিক আছে সো ইউনিফৰ্মলি ডিস্ট্ৰিবিউটেড সিগমা সো দুটা আছে হেমি স্পেৰিকেল চেল সো এটা আধা এফালে আধা আধাৰ এৰিয়া কিমান হ'ব তোমাৰ 2 পাই r স্কয়াৰ হ'ব হাফ এটি কাৰণে আৰু এইখিনি হাফৰ কাৰণে কিমান 2 পাই r স্কয়াৰ হ'ব এতিয়া হোৱাট ইজ দ্য ফোর্স ইকুয়াল টু কিমান হয় সদায় q ইনটু e হয় মনত পৰিছে নে এইটো সো ইলেক্ট্ৰিক ফিল্ড কিমান আছিল তোমাৰ in terms of sigma for spherical cell তোমাৰ যেটো কিমান হ'ব এটো q sigma 2 epsilon এইটো আছিল চাব পাৰা তুমি spherical cell যেটা তুমি ইলেক্ট্ৰিক ফিল্ড ক্যালকুলেট কৰিছিলা তেতিয়া তুমি পাবা sigma by twice epsilon naught ঠিক আছে তো হেৰি যদি তোমাৰ twice epsilon naught হয় দেন আৰু এটা ইম্পৰ্টেন্ট কথা আছে কি তোমাৰ এই q মানে কি চাৰ্জ অন দিস পাৰ্ট এই হাফটো ঠিক আছে এই হাফটো তোমাৰ ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব sigma by twice epsilon naught এটো সেটা পাইছিলো আমি ঠিক আছে আৰু এইখিনি তোমাৰ টোটাল চাৰ্জ কিমান আছে বুলি কৈছে স্মল q আছে স্মল q হলে ইন টার্মস অফ সারফেস চার্জ ডেন্সিটি তোমাৰ কিমান হ'ব তো q মানে কিমান sigma মানে কিমান হ'ব ফৰ হেমি স্পেৰিকেল সেল q by twice pi r স্কয়াৰ আহিব twice pi r স্কয়াৰ হ'ব কাৰণ হাফৰ কাৰণে লৈ আছো তো ইয়াত কিমান আহিব q জাগাত sigma into twice pi r square আৰু e মানে তো অলৰেডি sigma দা আছে ডিভাইড বাই twice epsilon naught এই ফৰ্মুলা তো এটো কিমান হ'ব sigma square 2 to cancel কল pi r square by epsilon naught এটো ঠিক আছে সো দিস ইজ দা ফোর্স ফর ওয়ান হেমিস্ফেরিক্যাল তো এটাৰ কাৰণে তোমাৰ এইখিনি ফোর্স আহি গল তো দুটাৰ কাৰণে তোমাৰ এতিয়া তোমাৰ কি আছিল মেইন বস্তুটো এটাই হক বা দুটাই হক তোমাৰ মেইন হৈছে কি কৈছে যে ফোর্স টু কাৰ ওপৰত তোমাৰ ডিপেন্ড কৰে এই ফোর্স টু কাৰ ওপৰত তোমাৰ ডিপেন্ড কৰে এইফালে ফোর্স দিছিলে তোমাক এইফালে ফোর্স দিছে সো এতিয়া তোমাৰ এটো কাৰ ওপৰত ডিপেন্ড কৰিব ফোর্স টু গম পাই গলো আমি ফোর্স ইজ ডাইৰেক্টলি প্ৰপৰশনেল টু sigma square r square by epsilon naught এইটো pi is constant so sigma is f is directly proportional to sigma square r square by epsilon naught ঠিক আছে তাহলে বেসিক্যালি এগুলো দুটা হেমিস্ফেরিক্যাল সেল আছে এফালে ফোর্স দিছে এফালে ফোর্স দি মানে কি কৰিছে এটা লগ লগাই থৈছে নাও ইউ হ্যাভ টু ফাইন্ড আউট দিস ফোর্স which is proportional to which quantity তো এইটো লগত proportional হ'ব ঠিক আছে তো f মানে q into e মানে আমি জানো sigma by twice epsilon naught হয় তো ফৰ্মুলাটোৰ পৰা আহিছিলে আৰু এইটো q you have to write in terms of surface charge density তো হাফৰ কাৰণে ফোর্স এটো দিছো হাফৰ কাৰণে এটো ফোর্স সো ইয়াত এৰিয়াটো কিমান ল'ব লাগিব twice pi r square ল'ব লাগিব সো that is all about this question okay so next এটা question আছে কি তোমাৰ so next question এটা আছে তোমাৰ এটো important question এনেকুৱা ধৰণৰ question আহিছে so সেই টু মেটালিক স্ফিয়াৰ অফ ৰেডি দুটা মেটালিক স্ফিয়াৰ এটাৰ কিমান ৰেডিয়াস r ইকুৱেল টু কিমান 1 সেন্টিমিটাৰ আৰু এটা কিমান তোমাৰ r ইকুৱেল টু 3 সেন্টিমিটাৰ okay so that is important so now given charge so ইয়াৰ চাৰ্জ কিমান আছে -1 into 10 to the minus 2 কুলম নেগেটিভ চাৰ্জ আছে তাত আৰু এইফালে কিমান আছে তোমাৰ চাৰ্জ 5 into 10 to the power minus 2 কুলম তো ইয়াৰ চাৰ্জ ইমান আছে respect if these are connected by a conducting wire যদি conducting wire ডাল দি কানেক্ট কৰা হয় এটো the final charge on the bigger sphere is তো bigger sphere final charge তোমাৰ কিমান হ'ব খেটো বস্তু আমি ক্যালকুলেট কৰিব লাগে ঠিক আছে তো ইয়াৰ চাৰ্জ তোমাৰ কিমান আছে -1 into 10 to the minus 2 কুলম এটো নেগেটিভ আছে এটো পজিটিভ আছে তো এতিয়া যদি কন্ডাক্টিং ওয়্যাৰ ডাল মই লগাই দিলো দেন what is the charge on the bigger sphere তো আমি জানো যে when I connect the conducting wire then charge will flow from this to this from higher sphere to lower sphere until it gets the same potential যেটালৈকে same potential নহয় তেতিয়ালৈকে ইয়াতে শেয়াৰ হৈ থাকিব মানে ইয়াৰ পৰা কি হৈ থাকিব এটো চাৰ্জটো তোমাৰ ট্ৰান্সফাৰ হৈ থাকিব এটা চাৰ্জটো যদি ট্ৰান্সফাৰ হৈ থাকে দেন সাপোজ ইয়াৰ তোমাৰ কিমান চাৰ্জ ট্ৰান্সফাৰ হ'ল সাপোজ চাৰ্জ কিমান ট্ৰান্সফাৰ হৈছে ই লছ কৰিছে বুলি আমি ধৰিছো x * 10 to the minus 2 কুলম কিমান চাৰ্জ কি কৰিছে লছ কৰিছে বুলি ধৰিছো তেন্তে ই কিমান চাৰ্জ গেইন কৰিব ইমান চাৰ্জ গেইন কৰিব ঠিক আছে তাৰ মানে ইয়াৰ দিস মাইনাস দিস হৈ যাব আৰু ইয়াত কি হৈ যাব দিস এটো লগত এটো প্লাস হৈ যাব কাৰণ ইমান চাৰ্জ পাই যাব না দেন হোৱাট ইজ দা পটেনশিয়াল কি হ'ব লাগে নিয়ম মতে v1 = v2 হ'ব লাগে until it gets v1 = v2 তেতিয়ালৈকে তোমাৰ কি হ'ব চাৰ্জটো ফ্লো হৈ থাকিব দেন হোৱাট ইজ দা v1 to নিউ v1 টো কিমান হ'ব q তো q জাগাত প্ৰথম k দিব k q মানে চাৰ্জ কিমান হ'ব ইয়াত তো প্ৰথমতে নেগেটিভ আছিল এইখিনি প্লাস এইটো হৈ যাব কাৰণ এই ডাঙৰটোৰ পৰা সৰুটোলৈ যাব না চাৰ্জ ট্ৰান্সফাৰ ফ্ৰম দিস বিগাৰ টু স্মলাৰ সো চাৰ্জ উইল এড আপ তো ইয়াত এড হলে কিমান হ'ব এইটো তোমাৰ
x minus 1 into 10 to the minus 2 এটো কমন লৈ লৈছো মই তো একচুয়ালি x into 10 to the minus 2 minus আহি গল কাৰণ দুইটা মই প্লাস কৰি দিছো this plus this এটো তো মাইনাস আছে মাইনাস প্লাস মাইনাস হৈ থাকে সো দিস ইজ দ্য টোটাল চার্জ পাবো ঠিক আছে আৰু ডিসটেন্স কিমান ইয়াৰ ৰেডিয়াস কিমান আছিল r তো r মানে এটো কিমান r স্কয়ার তো r স্কয়ার মানে কিমান আছে 1 cm 10 to the minus 2 মিটাৰ আছিল যেটো r square নালাগে only r কাৰণ in terms of potential we don't have to write the r square so and what is the v2 কিমান হ'ব তোমাৰ ই কি হ'ব লস কৰিছে লস কৰিলে এটো কি হ'ব লস হৈ গল 5 minus x into 10 to the minus 2 কমন লৈছো ঠিক আছে তো ই মান লস কৰিলে ই মান গেইন কৰিলে কেনে প্লাস হৈ গল ইয়াত ৰেডিয়াসটো কিমান ইয়াত 3 into 10 to the power minus 2 ঠিক আছে তো মিটাৰলৈ কনভাৰ্ট কৰিলো নাও সলভ দিস ইকুৱেচন এন্ড ইউ উইল গেট x ৰ ভ্যালুটো উলিয়াব লাগে so কিমান লস হৈছিল x ৰ ভ্যালুটো তুমি কিমান পাবা after solving this you will get I think x equal to 2 ঠিক আছে then how much charge left after connecting the conducting wire in the bigger sphere তো initially কিমান আছিল 5 into 10 to the minus 2 coulomb আছিল কিমান লস কৰিছিল x into 10 to the minus 2 coulomb লস কৰিছিল কাৰণ x মানে কিমান 2 তাৰ মানে ইমান লস কৰিলে থাকিল কিমান this minus this that is 3 into 10 to the minus 2 coulomb so this amount of charge is left so the conducting wire মই connect কৰিম that means v1 equal to v2 হৈ যাব okay so potential will have to be equal যেতিয়ালৈকে চাৰ্জটো ট্ৰান্সফাৰ হৈ যাব যেতিয়া পটেনশিয়াল বেছি হৈ যাব তেতিয়া সমান হৈ যাব দেন চাৰ্জ উইল নট ট্ৰান্সফাৰ so that's all about this problem okay so now last problem from electric charge eta last problem eta আছে কি এটো মই কৈ দিছো so লিখি দিছো মই প্ৰবলেমটো তো প্ৰথমতে তোমাক কি কোৱা আছে প্ৰথমতে তোমাৰ বস্তুটো কেনেকুৱা ধৰণৰ দিয়া আছিল তুমি চাব লাগিব যে প্ৰশ্ন কেনেকৈ দিয়া আছে যে প্ৰথমতে কৈছে কি two charges is equal to q are kept at x equal to minus a দুটা চাৰ্জ এটা q দুটা চাৰ্জ q of magnitude এটা x equal to minus a দেখাইছে আৰু এটা x equal to plus a ৰাখিছে হা তাৰ মানে এইটো টাইপ আৰু যদি মই অৰিজিন বুলি ধৰো এটা চাৰ্জ মই ইয়াত ৰাখিছো q আৰু এটা চাৰ্জ কোড দেখিছো ইয়াত ৰাখিছো দুটা magnitude same ওকে এটো x equal to a বুলি ধৰিছো কিন্তু মাইনাস আছে না তো ডিসটেন্স তো a কিন্তু ইয়াৰো a বাট ইয়াৰ পৰা যদি 0 পৰা ধৰো এখিনি মাইনাস a টাইপ হৈ গৈছে x equal to minus a x equal to plus a but distance is a so তাৰপিছত কৈছে কি a particular mass m and q naught এটা particular mass ইমান আৰু q naught equal to q by 2 ইমান চাৰ্জ প্ৰথমতে কত প্লেস কৰিছে ইয়াত প্লেস কৰিছিল অৰিজিনেল প্লেস আছিল প্ৰথমতে হা তাৰপিছত কি কৰিলে অলপ ডিসপ্লেস কৰিলে ডিসপ্লেস কোড কৰি ডিসপ্লেস কৰি এইখিনি লৈ গল y axisৰ এই পইণ্টত লৈ গল সাপোজ ঠিক আছে এই পইণ্টত লৈ গল এটো চাৰ্জ কিমান মাইনাস এটো মাইনাস হয় মাইনাস q by 2 নট প্লাস মাইনাস q by 2 তো ইয়াত অলপ ডিসপ্লেস কৰিলে ইনিশিয়ালি তোমাৰ অৰিজিনতে আছিল ইয়াত ডিসপ্লেস কৰিলে এল কিমান y বুলি ধৰিছো y only y distance but y is very very less than a এতকে কিন্তু বহুত সৰু বুলি ধৰিছে তো দেন তোমাক ক্যালকুলেট কৰিব দিছে কি তো তোমাৰ জি মেইনত আহিছিল সো জি মেইনত আহা কোৱেশ্চন কৰিবলে what is the net force acting on a particle is proportional to তো ইয়াত যেটো ফোর্স অ্যাক্টিং কৰিবে পাৰ্টিকলটোৰ ওপৰত that is proportional to কিমান হ'ব অপচন কেটামান আছে এটা হৈছে কি তোমাৰ y আছে এটা আছে কি -y আছে এটা আছে তোমাৰ কি 1/y আছে আৰু এটা আছে -1/y ঠিক আছে তো কাৰ ওপৰত তোমাৰ proportional হয় এটা ফোর্স that is acting on this particle is proportional to y -y 1/y or -1/y so কাৰ ওপৰত তোমাৰ proportional হয় হেতুৰ ওপৰত তোমাৰ কৈছে তো কেনেকৈ কৰিম আমি প্ৰথমে একো নাই এটো তোমাৰ নেগেটিভ চাৰ্জ পাৰ্টিকল সো ইয়া কি কো টানিব obviously এফালে টানিব আৰু এটো ইয়াক এফালে টানিব ঠিক আছে তো এটা কথা তুমি মনত ৰাখা এটো যদি মই পইণ্ট a বুলি ধৰিছো এটা কথা তুমি মনত ৰাখা এতিয়া এইটো যদি এফালে টানিব ইয়াৰ কম্পোনেন্ট কেটা হ'ব এটা এফালে হ'ব আৰু এটা এফালে হ'ব এটো টানি এফালে কম্পোনেন্ট এটা এফালে হ'ব আৰু এটা এফালে হ'ব ঠিক আছে দুটা কম্পোনেন্ট এফালে থাকিব তো কিন্তু কথাটো হ'ল কি এই দুটা যে ডিসটেন্স আৰু এই ডিসটেন্স সেম কিন্তু তো যদি সেম বুলি ধৰো এফালে a এফালে পাইথাগোৰাছ থিওৰেম পাই যাম এটো ডিসটেন্স কিমান হ'ব এটো a square plus y square this is also a square plus y square that means this magnitude are same so therefore this component and this component get cancelled এই কম্পোনেন্টটা কি হৈ যাব ক্যান্সেল হৈ গল এই কম্পোনেন্টটা তোমাৰ কি হৈ গল ক্যান্সেল হৈ গল ঠিক আছে তো এতিয়া যদি কম্পোনেন্ট কিটা ক্যান্সেল হৈ গল তো তোমাৰ এতিয়া কোনফালে আছে ফোর্সটো এইফালে আছে তলৰ ফালে আছে এটা নেট ফোর্স কোনফালে আছে তলৰ ফালে আছে ন তো এতিয়া তোমাৰ কথাটো কৈছে কি ফোর্সটো কাৰ ওপৰত ডিপেন্ড কৰে তো what is the এই অ্যাঙ্গেলটো যদি থিটা হয় তো যদি থিটা হয় তেন এই কম্পোনেন্টৰ ভ্যালু কিমান
দিছ ইজ পাৰপেণ্ডিকুলাৰ, দিছ ইজ বেছ, দিছ ইজ হাইপটেনাছ। তো এই কম্পনেণ্টটোৰ ভেলু কিমান হ'ব আৰু এইটো যিটো মেগনিটিউড কিমান আছে তাৰ এফ বুলি ধৰোঁ। ছাপ'জ মেগনিটিউড কিমান তাৰ এফ, ছাপ'জ দ্য মেগনিটিউড ইজ এফ, এফ মানে কিমান দুইটাৰ একেই হ'ব, এটা আহিব কিউ, এটা আহিব কিউ বাই 2 কে বাই ৰুট আছে না, ৰুট স্কোৱাৰ আহি যাব এ স্কোৱাৰ প্লাছ এইটো মেগনিটিউড হ'ল, ঠিক আছে, এ স্কোৱাৰ প্লাছ y square. So this is the magnitude. Now what is the component along this direction? কিমান থাকিব f cos theta থাকিব. You can see that is base hypotenuse, ঠিক আছে। তো ইয়াৰ magnitude যিটো বেস, এই বেসৰ ভ্যালুটো কিমান থাকিব f cos theta থাকিব। চাব পৰা f cos theta এইটো হ'ব ইয়াৰ কাৰণে, আৰু এইটোৰ কাৰণে কিমান হ'ব, এইটোৰ কাৰণে f cos theta, ঠিক আছে। f cos theta আহিব কাৰণ বেস বাই হাইপোটেনাস, হাইপোটেনাসতে ম্যাগনিটিউডটো আছে, তো বেসৰ ভ্যালুটো কি হ'ব f cos theta। দেন হোৱাট ইজ দ্য টোটাল ফোর্স, টুৱাইস f cos theta আহিব। দিস ইজ দ্য টোটাল ফোর্স, টোটাল ফোর্স। না হোৱাট ইজ দ্য ভ্যালু অফ f, f ৰ ভ্যালুটো কিমান এইটো নহয় জানো, টুৱাইস k q স্কয়ার বাই 2, কাৰণ ম্যাগনিটিউড লৈছো অনলি, আৰু কিমান a স্কয়ার প্লাস y স্কয়ার, ঠিক আছে। নাও হোৱাট ইজ দ্য cos theta, হোৱাট ইজ দ্য cos theta, cos theta ভ্যালু আমি ইয়াৰ পৰা পাম, এইটো কি হ'ল বেস বাই হাইপোটেনাস, এইখিনি বেসখিনি কিমান স্মল y, আৰু হাইপোটেনাস মানে কিমান ৰুট a স্কয়ার প্লাস a স্কয়ার, ঠিক আছে। সো এইটো সলভ কৰি দিয়া অলপ, টুৱাইস k q স্কয়ার y বাই 2, 2 টো কেনসেল গুচি গ'ল। সো দেন তলৰটো কিমান আহিব, এইটো পাৱাৰ হাফ, এইটো 1, তো a স্কয়ার প্লাস y স্কয়ার মানে কিমান আহিলে 3/2। Now one condition is given that y is very less than, y is very less than a, so then this can be neglected, এইটো নেগলেক্ট কৰি দিব পাৰোঁ আমি, এইটো নাইকিয়া হৈ যাব। a স্কয়ার থাকি কিমান আহিব, a কিউব থাকিব, a কিউব থাকিব, বাট এইটো তুমি নেগলেক্ট কৰিব নোৱাৰা। সো ফোর্সৰ যিটো ম্যাগনিটিউড, যিটো ফোর্স যদি ম্যাগনিটিউড হয়, তো ম্যাগনিটিউড ইজ ডাইৰেক্টলি ডিপেন্ডছ অন কাৰ ওপৰত ডিপেন্ড কৰিলে আমি গম পালোঁ, ম্যাগনিটিউড ফোর্স মানে কিমান পালোঁ আমি k a স্কয়ার y বাই a কিউব না, এইটো এটো কেনসেল যাব ইয়াৰ পৰা, এ থাকিব। সো ডাইৰেক্টলি কাৰ ওপৰত প্ৰপোৰ্শনেল হয়, y ওপৰত মানে প্ৰপোৰ্শনেল হয় যদি তুমি ম্যাগনিটিউড লোৱা, ঠিক আছে। ইফ ইউ ট্ৰাই টু ক্যালকুলেট দ্য ম্যাগনিটিউড, ম্যাগনিটিউড ইজ ডাইৰেক্টলি প্ৰপোৰ্শনেল টু y, বাট not 1/y, so this is fy, ঠিক আছে। আৰু যদি ভেক্টৰ লিখিলে তো তোমাৰ y কেপ এটা আহিব, বাট দিস ইজ নিগেটিভ সাইন, কাৰণ ফোর্সটো টোটাল ফোর্সটো কোনফালে আছে, এইফালে আছে, এইফালে আছে। ইন টার্মস অফ ভেক্টৰ ইউ হ্যাভ টু গিভ দ্য ডাইৰেকশন, দ্যাট ইজ দ্য ভেক্টৰ, বাট ইফ ম্যাগনিটিউড ইজ ডাইৰেক্টলি প্ৰপোৰ্শনেল টু y, ওকে। সো এইটোৱে তোমাৰ প্ৰব্লেম আছিলে, অল দিস প্ৰব্লেম ইজ এবাউট দিস থিংস। সো অলপ প্ৰব্লেমবিলাক কনচেপচুৱেল, সো ফৰ IIT JEE or NEET অলপ স্লাইটলি ইজিয়াৰ। সো এইবিলাকৰ কাৰণে তুমি অলপ মেথমেটিকেলি খুব ষ্ট্ৰং হ'ব লাগিব। সো আমি ইয়াত মই ডাইৰেক্ট কেনেকৈ এইবিলাক কম্পনেণ্টছ আছে সেইবিলাক আৰু কৈ থাকিব নোৱাৰোঁ, সেইবিলাক কৈ থাকিলে বহুত টাইম লাগি যাব। সো ইউ হেভ টু ফাইণ্ড আউট অল দিছ থিংছ, বাট ভেৰি বেছিক থিং ইজ দিছ ইজ বেছ পাৰপেণ্ডিকুলাৰ হাইপোটেনাছ। সো ইউ হেভ টু ফাইণ্ড আউট বেছ, এইটোৰ কাৰণে বেছ ওলালে, এইটোৰ কাৰণে বেছ ওলালে, f cos theta, দেন টোটেলটো কি হ'ব প্লাছ হ'ব সদায়, কাৰণ দুটা চেম ডাইৰেকশ্যনত আছে। সো ইন দিছ ৱে ইউ কেন কেলকুলেট দিছ থিংছ, অ'কে। থেংক ইউ।